আজি মোৰ ব্ৰহ্ম কমলৰ এই কলিটো ফুলিব আজি নিশাই ফুলিব আৰু এতিয়াৰ পৰাই মানে ফুলপাহ কেনেকৈ কিমান টাইমত ফুলিব সেই বিষয়ে মই আপোনালোকক দেখুৱাম এতিয়া সময় সন্ধিয়া 6:30 আৰু এতিয়া এইখিনিলৈকে ফুলিলে এতিয়া ইয়াৰ পৰা গোটেই ফুলপাহ সম্পূৰ্ণ হোৱালৈকে কেনেকৈ ফুলিব এইটো মই দেখুৱাই দিম সেই কলিটোৰ লগতে আৰু এই দুটা কলিও ফুলিব এইটো এটা আৰু এইটো এটা এই দুটা একেলগে আছে এই দুই পাহ একেলগে ফুলিব আৰু এই পাহ মানে আজি ফুলডালৰ তিনি পাহ ফুলিব এতিয়া মই প্ৰতি 1 ঘণ্টাৰ মূৰে মূৰে বা 1 ঘণ্টা বা 1.5 ঘণ্টাৰ মূৰে মূৰে আপোনালোকক দেখুৱাম যে কেনেকৈ ফুলিব এতিয়া সন্ধিয়া 7 বাজিলে আৰু এই 7 বজাৰ এনেকৈ ফুলপাহ ফুলিবলৈ আৰম্ভ কৰিছে বাকি দুই পাহো একেলগে ফুলিবলৈ আৰম্ভ কৰিছে এয়া চাওক এনেকৈ ফুলিবলৈ আৰম্ভ কৰিছে এতিয়া 8 বাজিলে আৰু ফুলপাহ এইখিনিলৈকে ফুলিলে এয়া চাওক তেনেকৈ মেল খোৱা নাই বাকি দুই পাহো মই আপোনালোকক দেখুৱাই লৈ লৈছোঁ এতিয়ালৈকে ফুলকেইপাহ তেনেকৈ মেল খোৱা নাই মানে লাহে লাহে মেল খাই গৈ আছে ইয়াৰ 1 ঘণ্টামান পিছত দেখুৱালে আপোনালোকক নিশ্চয় মই মেল খোৱা ফুলপাহ দেখুৱাব পাৰিম এতিয়া 9 বাজিলে আৰু এই 9 বজাত ফুলপাহ এইখিনিলৈকে ফুলিলে ধুনীয়াকৈ মেল খাই গৈ আছে এতিয়া দেখিবলৈ ধুনীয়া হৈ গৈ আছে মই বাকি দুই পাহো আপোনালোকক দেখুৱাই লওঁ এয়া চাওক ধুনীয়াকৈ ফুলি আছে মই গোটেই তিনি পাহকে একেলগে আপোনালোকক দেখুৱাই লৈ লওঁ এয়া চাওক তিনিও পাহে এই ফুলপাহ ফুলি থাকিলে ইয়াৰ গন্ধটো আৰু ফুলপাহ দেখিলে ফুলপাহৰ ওচৰতে থাকিবলৈ মন যোৱা হৈ যায় এতিয়া 10 বাজিলে আৰু এই 10 বজাত ফুলপাহ এইখিনিলৈকে ফুলিলে ৰাতি যিমানে হৈ গৈ আছে ফুলকেইপাহ দেখিবলৈ ইমানে ধুনীয়া হৈ গৈ আছে এয়া চাওক ৰাতি 11 বাজিলে আৰু ফুলটো ফুলা সম্পূৰ্ণ হৈ গ'ল কি ধুনীয়া এটা গন্ধ ওলাইছে ইয়াৰ আৰু দেখিবলৈ ইমান ধুনীয়া হৈ গৈছে বাকি দুটা ফুলো আৰু এবাৰ মই দেখুৱাই লৈছোঁ এইটো সবতকৈ ডাঙৰ হৈছে ফুল তিনিওটা ফুলৰ ভিতৰত আৰু তিনিওটা এতিয়া সম্পূৰ্ণ হৈ গৈছে ফুলা ময়ো ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আজিৰ কাৰণে ফ্ৰেণ্ডছ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি চেনেলটোত নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰিপশ্যন কৰিব নেক্সট ভিডিঅ'লৈকে বাই